আমি অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ হাইলাকান্দি নগৰ শাখাৰ মানে সহ সম্পাদক আমাৰ লগতে বিদ্যাৰ্থী পৰিষদৰ কলেজ শাখা আৰু আপোনাৰ নগৰ শাখাৰ সকলো কাৰ্যকৰ্তা আছে আমি আজি মানে অনাৰেবল ডি চি হাইলাকান্দি মানে এটা মানে এপ্লিকেশ্যন দিছোঁ থ্ৰ থ্ৰ ডি চি আমাৰ কথাটো হৈছে মানে আমাৰ চি ইউ টি যিটো এক্সাম মানে এক্সাম হয় সেই এক্সামটো আমাৰ হিলচৰত চেণ্টাৰ আছে মানে আজিলৈ মানে এই বছৰত আমাৰ মানে এক্সাম চেণ্টাৰটো মানে আজিলৈকে ঘোষণা কৰা নাই যিটো এক্সাম হয় যোৱা বছৰ যিটো হৈছিলে সেইটো হিলচৰত হৈছিলে আমাৰ হাইলাকান্দি আৰু শ্ৰীভিমুত নাই আছিলে কিন্তু আজি মানে আমাৰ কি হ'ল ছাত্ৰ ছাত্ৰীৰ মানে সুবিধা মানে তেখেতলোকে উঠি মানে যাব মানে পৰা এটা মানে সমস্যা হৈ যায় গাড়ী গাড়ী প্ৰব্লেম হৈ যায় তো মানে আমি ৰিকুৱেষ্ট কৰিছোঁ আমাৰ ডি চি ছাৰক ছি চি ছাৰক টু অনাৰেবল মিনিষ্টাৰ অফ এডুকেশ্যন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মানে তেখেতক ৰিকুৱেষ্ট কৰিছোঁ যে মানে আমাৰ যি চিউটি চেণ্টাৰ যিটো আছে সেইটো আমাৰ হাইলেকেণ্ডেড হ'ব লাগে মানে মানে ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে যোৱা বছৰো এইটো পদক্ষেপ লৈছিলে মানে আমাৰ যোৱা বছৰ কি আছিলে মানে বেংগলী এক্সামটো তেখেতে ডিব্ৰুগড় যোৰহাট গৈ মানে এইটো এক্সামটো দিব লাগিছিলে তো আমাৰ বিদ্যাৰ্থী পৰিষদে মানে যোৱা বছৰ আমাৰ মানে এক্সামটো হাইলেকেণ্ড শিলচৰত আমাৰ মানে মানে এক্সামটো কৰিবলৈ মানে আমি এটা মানে সক্ষম হৈছিলোঁ যোৱা বছৰ আমাৰ এইটো মানে পদক্ষেপ আছিলে এতিয়াও মানে এইবছৰো আমি পদক্ষেপটো লৈছোঁ আমাৰ অখিলভাৰতীয় বিদ্যাৰ্থীৰ তৰফৰ পৰা বিদ্যাৰ্থী পৰিষদৰ তৰফৰ পৰা মানে ৰিকুৱেষ্ট দিছোঁ যে আমাৰ হাই ছেকেণ্ডেৰী চেণ্টাৰটো হ'ব লাগে